লাগিলে, নতুন এক্সপিৰিয়েঞ্চ, নতুন যোন দেশৰ মানুহ লগ পালোঁ ভাল লাগিলে, কেনেকৈ বেলেগ দেশৰ মানুহৰ লগত খেলিলোঁ, একেলগে খেলিলোঁ, একেলগে গ্ৰুপ হ'লোঁ, ভাল লাগিলে সবৰে। আজি সঁচাকৈ আমি বহুত আনন্দিত, আমি এই একাষতে ওচৰ এছ'চিয়েশ্যন অফ ইণ্ডিয়া, ওচৰ এছ'চিয়েশ্যন অফ আসাম আৰু ডিব্ৰুগড় ডিষ্ট্ৰিক্ট ওচৰত সমূহ কৰ্মকৰ্তা প্ৰশিক্ষক সকলোকে আমি ধন্যবাদ জনাইছোঁ। আমি আজি অতিশয় আনন্দিত আৰু আমি স্বীকাৰ কৰিব লাগিব যে যিজন ছাত্ৰই এই গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে তেওঁলোকৰ অশেষ কষ্ট আছে, অশেষ সাধনা আছে। আমি দেখিছোঁ কাশ্যপী আৰহান দুজনকে সৰুৰ পৰা বহুত তেওঁলোকে প্ৰেক্টিচ কৰে, খেলটো বহুত অন্তৰ্কৰণে লৈছে আৰু সাধনাৰ কাৰণে তেওঁলোকে আজি সফল হৈছে বুলি আমি ক'ব পাৰোঁ। আৰু এই মুহূৰ্তত আৰু এটা কথা আমি ক'ব লাগিব, আৰহান আৰু কাশ্যপীৰ দৰে আমাৰ বহুতখিনি খেলুৱৈ আছে, মানে প্ৰতিভাসম্পন্ন বহুত খেলুৱৈ আছে, কিন্তু আমি অলপ অভাৱত আছোঁ। মানে কি হয়, খেলৰ কাৰণে যিখিনি আমাক পৰিৱেশ লাগে, যিখিনি আমাৰ ধৰক আন্তঃগাঁথনি লাগে, সেইখিনি আমাৰ যথেষ্ট অভাৱ। মই এই সুযোগতে আমাৰ ক্ৰীড়া বিভাগৰ লগত জড়িত আমাৰ বিষয়াসকলক বা অসম চৰকাৰৰ বিশেষ লোকসকলক, বিভাগৰ লগত জড়িত, তেওঁলোকক মই অনুৰোধ জনাম যে আমাৰ এই যিখিনি অভাৱ অভিযোগ তেওঁলোকে যাতে পূৰণ কৰিবলৈ চেষ্টা কৰে, তেতিয়া আমাৰ প্ৰতিভা বিকাশৰ ক্ষেত্ৰত আৰু আমি আগবাঢ়ি যাব পাৰিম, সেইটো মই নিশ্চয়কৈ ক'ব পাৰোঁ। আমাৰ স্বাভাৱিকতে আমি ডিব্ৰুগড়বাসী হিচাপে গৌৰৱ কৰিছোঁ, অকল ডিব্ৰুগড়বাসী বুলি ক'লে নহ'ব, সমগ্ৰ অসমৰ লগতে ৰাষ্ট্ৰখনৰো এটা গৌৰৱৰ কথা যে কাশ্যপী সোণোৱাল আৰু আৰোহণ বৰুৱাই চীনত অনুষ্ঠিত হোৱা ইণ্টাৰনেশ্যনেল পৰ্যায়ত ব্ৰঞ্জৰ পদক আনিছে আৰু আমি উৎফুল্লিত হৈছোঁ। আৰু সেই ইয়াত আহি শুনা কথা উৎফুল্লিত হৈছোঁ আমি শিক্ষাৰ্থীক আমি অভিনন্দন জনাবৰ কাৰণে। আৰু ডিব্ৰুগড়ত যদি মই ভাবোঁ যে কিছু যদি ইনফ্ৰাষ্ট্ৰাকচাৰ কৰি দিয়ে বা আন্তঃগাঁথনি কামখিনি কৰি দিয়ে আৰু বহুত তেনেকুৱা শিক্ষাৰ্থী আছে উদ্যোগ আগুৱাই নিব পাৰিব সঁচা বুলি ক'ব পাৰি। কাৰণ কেলে আপোনালোকে এতিয়া আমাৰ একাডেমিত যিখিনি প্ৰেক্টিচ কৰিছে ল'ৰা ছোৱালীয়ে বহুতে কষ্টত প্ৰেক্টিচ কৰিছে, বোকা বৰষুণ তেনেকুৱা, আমাৰ কোনো ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল নাই, যিখিনি পাৰিছোঁ কৰিছোঁ তাতে কৰি পেলাই আজি সিহঁতে গৌৰৱ কৰাইছে, গতিকে আমি ক'ব পাৰোঁ যে বোকাতে পদুম ফুল ফুলে বুলি।